সকলকে নমস্কার জানালো পুনৰ এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজত মই পৰেশ বৰুৱা মই যেহেতু আপোনালোকক মাজুলী আৰু লক্ষীমপুৰৰ মাজত যি সংযোগী দলং হ'ব সেই দলংখনৰ নতুন খবৰবিলাক মই দিবলৈ চেষ্টা কৰি আহিছোঁ আৰু ভৱিষ্যতেও ইয়াৰ মই খবৰবিলাক মই আপোনালোকক দি যাম মই আজি আপোনালোকক চেষ্টা কৰিম দেখাবলৈ যিহেতু বৰ্তমান মই য'ত আছোঁ এইটো হ'ল চেলেকঘাট এই চেলেকঘাটত বৰ্তমান লুইটৰ ওপৰত কিমান দূৰ আগবাঢ়িছে মাজুলী আৰু লক্ষীমপুৰ সংযোগী দলঙৰ কাম মই আজি এই ভিডিঅ'টো যোগে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পায় নিশ্চয় এটা কমেণ্ট কৰি জনাব যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব এতিয়া আহক মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বৰ্তমান লুইট নৈৰ ওপৰত যি চেলেকঘাটত বৰ্তমান কাম কৰি আছে সেই চেলেকঘাটত বৰ্তমান লুইট নৈৰ ওপৰত কিমান দূৰ দলঙৰ কাম আগবাঢ়িছে যিহেতু ইয়াত দলঙৰ কাম বহুত দ্ৰুতগতিত ধুমুহা গতিত ইয়াত দলঙৰ কাম কৰিছে মই আপোনালোকক এতিয়া বৰ্তমান দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকিব মই অলপ দিনৰ আগত যেতিয়া মই ভিডিঅ' বনাই আপোনালোকক দেখাইছিলোঁ তেতিয়া এই দেখা পাইছে এই লোহাৰৰ বিছখন এই লোহাৰৰ বিছখনৰ কাম কৰি আছিলে এতিয়া যিহেতু লোহাৰৰ বিছখন কমপ্লিট হৈ গ'ল এইখন এইবাৰৰ পৰা ইবাৰলৈ এতিয়া মানুহ যাব পৰা হৈছে এতিয়া মই এইখনেদি গৈ ইবাৰৰ পৰা মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম প্ৰথম লোহাৰৰ বিছখন মই আপোনালোকক দেখালোঁ কমপ্লিট হ'ল নাই ইফালে অলপ থাকিবও পাৰে যিহেতু ইয়াৰ পৰা মই ধৰিব পৰা নাই আপোনালোকে ভিডিঅ'টো চাই থাকিব মই গৈ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম লোহাৰ দলংখন দেখুৱাৰ পিছত এইখন কমপ্লিট হ'ল নাই দেখুৱাৰ পিছত ইয়াত বৰ্তমান এই পোষ্টবিলাক কেইটা পোষ্টৰ কাম হৈ আছে কেইটা পোষ্টৰ কাম কৰি আছে আৰু পোষ্টবিলাকৰ কাম কিমান আগবাঢ়িছে কিমান কাষ্টিঙৰ কাম কৰিলে কিমান দূৰ কিমান পকা হ'ল পোষ্টবিলাক মই সম্পূৰ্ণ এই ভিডিঅ'টো যোগে দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকিব এতিয়া বোলক আমি আগবাঢ়োঁ মই আপোনালোকে এইখন দেখিছে এইখন লোহাৰ ব্ৰিজখন এইখন বৰ্তমান এইখনৰ যিহেতু প্ৰায় কাম হৈ গৈছে সম্পূৰ্ণই হ'ল যদিও নাজানো মই আগত গৈ মই আপোনালোক দেখাবলৈ চেষ্টা কৰিম এতিয়া ব্ৰিজখন এতিয়া আমি কমাণ্ডৰ এই ব্ৰিজখনৰ আগত যাম আগত গৈ ইফালে যিহেতু দলংখনৰ ইটো মূৰোজ বৰ্তমান কাম কৰি আছে তেওঁলোকে মই দেখাবলৈ চেষ্টা কৰিম ইয়াতো বৰ্তমান যিহেতু তেওঁলোকে কাম কৰি আছে ইয়াত দেখা পাইছে ইয়াৰ বস্তুবিলাক ইয়াত আনি দলংখনৰ ওপৰত যিহেতু ৰখা হৈছে এতিয়া আমি এই দলংখনৰ ওপৰেদি পাৰ হৈ গৈ ইফালে বৰ্তমান যিহেতু কাম কৰি আছে দেখাবলৈ চেষ্টা কৰিম আৰু দলংখন কমপ্লিট হ'ল নাই বনাই মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু ইয়াৰ পাছত দলংখন মই দেখুৱাৰ পিছত আপোনালোকে ইয়াত পোষ্টবিলাকৰ বৰ্তমান কিমান কাম হৈছে মই এইবিলাক দেখাবলৈ চেষ্টা কৰিম পোষ্টবিলাকৰ যিহেতু ইয়াত কাম কৰি আছে কেইটা পোষ্টৰ কাম কৰিছে বৰ্তমান আৰু কেইটা পোষ্টৰ কাষ্টিং কৰিছে কেইটা পোষ্টৰ ফৰ্মাৰ ফিটিং কৰিছে মই আপোনালোকক ধুনীয়াকৈ ভিডিঅ'টো যোগে দেখাবলৈ মই চেষ্টা কৰিম এতিয়া আহক মই দলং ব্ৰিজখন প্ৰথম কমপ্লিট হ'ল নাই মই আপোনালোকক দেখাই লৈছোঁ এইখন আপোনালোকে দেখা পাইছে ব্ৰিজখন প্ৰায় বনাই শেষেই হৈছে আৰু শেষেই হৈছে মানে ব্ৰিজখন বনাই কমপ্লিটেই হ'ল এইফালে তেওঁলোকে যিটো এইফালৰ মূৰটোত তেওঁলোকে বৰ্তমান মাটি পেলাই আছে মই ওচৰত গৈ মই এতিয়া আপোনালোকক ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰিম ভিডিঅ'টো যোগে এয়া দেখা পাইছে এই ব্ৰিজখন বৰ্তমান বনাই কমপ্লিট হৈ গ'ল আৰু এইফালে যিটো ৰাস্তা হ'ব মানে এইকণলৈকে যিহেতু ব্ৰিজখন বনালে ইটো মূৰেও যেনেকৈ মাটি পেলাইছিলে এইটো মূৰেও তেনেকৈ এইফালে এনেকৈ মাটি পেলাই দিছে সেই ব্ৰিজখন কমপ্লিট হৈ গ'ল বৰ্তমান বনাই সম্পূৰ্ণ হ'ল দলংখন বনাই আৰু এইফালে যিহেতু পোষ্টৰ কাম কৰি আছে এইখন ব্ৰিজখন কমপ্লিট হোৱাৰ পিছত তেওঁলোকে এইফালেও আগত যিহেতু তেওঁলোকে যি দলঙৰ ছাৰ্ভে কাম কৰি আছে আগত যিহেতু এই ব্ৰিজখন নোহোৱাৰ আগত তেওঁলোকৰ যিবিলাক বস্তু বাহিনী সামগ্ৰী এইফালে আনিবলৈ অসুবিধা হৈছিলে সেইকাৰণে এইফালে তেওঁলোকে কাম কৰিব পৰা নাছিলে ইমান এতিয়া বৰ্তমান যিহেতু ব্ৰিজখন হৈ গ'ল হোৱাৰ লগে লগে তেওঁলোকে এইফালে বস্তু বাহিনীবিলাক আনিব পাৰিছে সেইকাৰণে এইফালে দলঙৰ কাম তেওঁলোকে আৰম্ভ কৰি দিছে আৰু ব্ৰিজখন পাৰ হৈ আহি ইয়াতো এটা পোষ্ট বহিছে এইটো পোষ্টৰ কামো তেওঁলোকে বৰ্তমান কৰি আছে আৰু ইয়াৰ আগত যিহেতু তেওঁলোকে ছাৰ্ভে কাম কৰি আছে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আগত তেওঁলোকে ছাৰ্ভে কাম বৰ্তমান কৰি আছে সেইটো মই এতিয়া আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম আৰু পোষ্টৰ কাম কেইটা কৰিছে বৰ্তমান মই আপোনালোকক দেখাম এই ভিডিঅ'টো যোগে আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু ব্ৰিজখন মানে ইয়াত লুইটৰ ওপৰত যিহেতু ইয়াত দুখন ব্ৰিজ হ'ব এই চেলেকঘাটত লুইটৰ ওপৰত এখন ব্ৰিজ বনোৱা হ'ব ইয়াত এখন ব্ৰিজ হ'ব এখন হোৱাৰ পিছত আৰু এই মাজত আপোনালোকে দেখিছে এইটো চাপৰি এটা আছে এই চাপৰিটোত তেওঁলোকে ৰাস্তা বনাব ৰাস্তা বনোৱাৰ পিছত মাজত পুল চুল বা তেনেকুৱা মাইনৰ ব্ৰিজ তেনেকুৱা হ'ব মাজত সেই ৰাস্তাটোত তেনেকুৱা বনোৱা হ'ব তাৰ পাছত ইফালে যিখন সোৱণশিৰি নৈ আছে সোৱণশিৰি নৈটো এখন দলং বনাব সেইখনৰ বৰ্তমান কাম আৰম্ভ কৰা নাই সেইখনৰ কাম আৰম্ভ কৰিবহে আৰু এইখন হোৱাৰ পিছত যিহেতু সেইখনৰ কাম চাগে আৰম্ভ কৰিব আৰু সেইখনৰ যেতিয়া কাম আৰম্ভ কৰিব সেইখনো মই আপোনালোকক মই ভিডিঅ' দিবলৈ মই চেষ্টা কৰিম এতিয়া এই দলংখনৰ মানে এই লুইটৰ ওপৰত যিখন দলং হ'ব ইয়ালৈকে যিহেতু দলংখন বনোৱা হ'ব বনোৱাৰ পিছত ইয়াৰ পৰা যিহেতু ৰাস্তা হ'ব মই আপোনালোকক ইয়াৰ ওপৰত উঠি মই এতিয়া মই দেখাবলৈ চেষ্টা কৰিম ভিডিঅ'টো যোগে যিমান পাৰোঁ এতিয়া মই আপোনালোকক দেখাই দিছোঁ দলংখনৰ লাইনটো এইটো হ'ব ধুনীয়াকৈ ইয়াত ফেলেক মাৰি থোৱা আছে দেখিছে ইয়ালৈকে দলংখন হ'ব এইফালে পোষ্টৰ কাম কৰি আছে যিহেতু এতিয়া বৰ্তমান তেওঁলোকে নৈৰ মাজত যিকেইটা পোষ্ট বহিছে এইখন এতিয়া বৰ্তমান তেওঁলোকে নৈত কাম কৰি আছে নৈৰ মাজত কাম কৰি আছে এই নৈৰ মাজত যিবিলাক পোষ্টৰ কাম এইবিলাকে তেওঁলোক খৰালি মাহত এই পোষ্টবিলাকৰ কাম কমপ্লিট কৰি দিব আৰু বাৰিষাৰ সময়ত যিহেতু নৈ মানে ওপৰত যিকেইটা বামত যিকেইটা কাম কৰিব সেইকেইটা বাৰিষা ছিজনত তেওঁলোকে কাম আৰম্ভ কৰিব সেইকেইটা পোষ্টৰ আৰু এই লাইনটো
যিখন দলংখনৰ দলংখনৰ লাইনটো এইটো হ'ব আপোনালোকে দেখা পাইছে এইখন লাষ্ট এইখন এটা 17 নম্বৰ পোষ্ট এটা ফিটিং কৰি আছে মইটো আপোনালোকে দেখামগৈ আৰু এইটো ইয়াত ফ্লেগ যে মাৰি থৈছে দেখা পাইছে এই ফ্লেগটোৱে হ'ব দলংৰ লাইনটো এইফালে যিহেতু দলংখন যাব দলংখন মানে ইয়ালৈকে হ'ব তাৰপৰা এইফালে যিহেতু ৰাস্তাটো যাব ইয়াৰ ফ্লেগ মই দেখাবলৈ চেষ্টা কৰিছোঁ নেক্সট ভিডিঅ'ত মই সোৱণশিৰিত কি ইমান যদি কাম আৰম্ভ কৰিছে মই সোৱণশিৰিৰ পৰা মই আপোনালোক দেখাবলৈ চেষ্টা কৰিম আৰু এতিয়া মই ইয়াত কেইটা পোষ্টৰ কাম কৰিছে কোনটো পোষ্ট কিমান পতা হৈছে মই এতিয়া আপোনালোক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকিব এতিয়া মই তলত নামি গৈ মই আপোনালোক ধুনীয়াকৈ ভিডিঅ'টো যোগে দেখাম আপোনালোকে ভিডিঅ'টো চাব মই আপোনালোকক এই ভিডিঅ'টোত মই ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰিলোঁ বৰ্তমান যিখন লোহাৰ দলং বনাই আছিলে লোহাৰ দলংখন যিহেতু সম্পূৰ্ণ হ'ল সম্পূৰ্ণ হোৱা মই আপোনালোকক দেখালোঁ দেখাই পেলাই এইটো দলঙৰ যিটো লাইন হ'ব দলং যলৈকে হ'ব তাৰপৰা ইফালে যিটো ৰাস্তা হ'ব ৰাস্তাটোৰ লাইনটো কোনটো হ'ব মই দেখাবলৈ চেষ্টা কৰিলোঁ এতিয়া মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ইয়াত বৰ্তমান কেইটা পোষ্টৰ কাম তেওঁলোকে আৰম্ভ কৰি দিছে বা বৰ্তমান কেইটা পোষ্টৰ কাম কাষ্টিঙৰ কাম কৰিলে বা কেইটা পতা হ'ল মই এতিয়া সম্পূৰ্ণ এই ভিডিঅ'টোত মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এইটো দেখিছে এইটো এইকণত যে এই ৰিংটো আছে এই ৰিংটো তেওঁলোকে ইয়াত ফৰ্মা যিহেতু কম দিনৰ ভিতৰতে তেওঁলোকে ইয়াত ফৰ্মা ফিটিং কৰিব ইয়াত বৰ্তমান তেওঁলোকে এই ৰিংটো ইয়াত বহুৱাইছে এই ৰিংটো যিহেতু উঠাই নেপেলায় এইটো যিহেতু মাটিৰ তললৈকে এই ৰিংটোৱে লৈ যায় মই আগৰ ভিডিঅ'ত আপোনালোকক কৈছোঁ যদি আপোনালোকে মোৰ ভিডিঅ' চাইছে গম পাইছে আৰু ইয়াত যিহেতু এইটো 17 নম্বৰ পোষ্ট হ'ব এই 17 নম্বৰ পোষ্টটো তেওঁলোকে ফৰ্মা ফিটিং কৰিব কম দিনৰ ভিতৰতে আৰু এইটো 16 নম্বৰ পোষ্ট এতিয়া মই এই 16 নম্বৰ পোষ্টটো মই দেখাবলৈ চেষ্টা কৰিম আপোনালোকক যিমানকেইটা পোষ্টৰ কাম কৰিছে গোটেইকেইটা মই দেখাবলৈ চেষ্টা কৰিম এতিয়া বৰ্তমান আৰু এতিয়া বৰ্তমান যিহেতু নৈৰ মানে খৰালি সময়ত নৈৰ যিটো মাজত তেওঁলোকে কামটো পোষ্টৰ কাম তেওঁলোকে কৰিব তাৰপিছত যেতিয়া বাৰিষা ছিজনত তেতিয়া তেওঁলোকে বামত যিবিলাক কাম পোষ্টৰ কাম তেতিয়া তাত তেওঁলোকে বামত আৰম্ভ কৰি দিব যেতিয়া খৰালি তেওঁলোকে বামতো কাম কৰিব পাৰিব আৰু বাৰিষা ছিজনত ইয়াত যিহেতু কাম কৰিব নোৱাৰিব সেইকাৰণে ইয়াত তেওঁলোকে কাম আৰম্ভ কৰি দিছে আৰু এইটো 17 নম্বৰ পোষ্ট এইটো 16 নম্বৰ পোষ্টটো কাম কৰি আছে মই এতিয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এইটো যে দেখা পাইছে এইটো 16 নম্বৰ পোষ্ট হয় বৰ্তমান এই 16 নম্বৰ পোষ্টটো তেওঁলোকে ফৰ্মা ফিটিং কৰি আছে এই ফৰ্মা ফিটিং কৰাৰ পিছত এইটো কাষ্টিঙৰ কাম আৰম্ভ কৰিব আৰু এইফালে দুটা 17-16 মই দেখালোঁ এই দুটা পোষ্টৰ কাম বৰ্তমান কৰি আছে আৰু এতিয়া এইখন ইয়াত নৈৰ মেইন মাজত এটা পোষ্টৰ যিহেতু তেওঁলোকে ধুনীয়াকৈ বাঁহে ঘেৰি পেলাই তাত মাটিটো পেলাই থৈছে তাতো পোষ্টৰ কাম আৰম্ভ কৰিব মই এতিয়া আপোনালোকক দেখাম এইখনত যিহেতু 15 নম্বৰ পোষ্টটো বনোৱা হ'ব এই 15 নম্বৰ পোষ্টটো বনাবৰ কাৰণে ইয়াত তেওঁলোকে দেখিছে ইয়াত মাটিটো পেলাই লৈছে প্ৰথম মাটিটো পেলাই অলপ ওখ কৰি লোৱা হৈছে চাৰিওফালে ধুনীয়াকৈ বাঁহে বেৰ দিছে মাটিটো যাব নোৱাৰাকৈ আৰু ইয়াত মাটিটো এইটো আগত দেখিছে এই মেচিনটোৰ সেই মেচিনটোৰ যোগেদি সেই নৈৰ পৰা যিহেতু বালিটো আনি ইয়াত পেলাই আছে এইটো বন্ধাই হোৱাৰ পিছত ইয়াতো যিহেতু তেওঁলোকে কাম আৰম্ভ কৰি দিব এইটো পোষ্টৰ কাম এইখনত 15 নম্বৰ পোষ্টটো হ'ব তাৰপৰা এইফালে এইটো দেখিছে এইটো 14 নম্বৰ পোষ্টটো 14 নম্বৰ পোষ্টত তেওঁলোকে কাষ্টিঙৰ কাম সম্পূৰ্ণ কৰি যিহেতু কাষ্টিঙৰ কাম সেইটো সম্পূৰ্ণ কৰিলে সেইটো পুতিব এতিয়া মই আপোনালোকক সেইটো দেখাবলৈ চেষ্টা কৰিম 14 নম্বৰ পোষ্টটো এইটো আপোনালোকে দেখা পাইছে এইটো হ'ল 14 নম্বৰ পোষ্ট এই 14 নম্বৰ পোষ্টত তেওঁলোকে যিহেতু এতিয়া বৰ্তমান কাষ্টিঙৰ কাম কৰিলে মানে এইটো 2 মিটাৰ কাষ্টিঙৰ কাম কৰা হ'ল মই আপোনালোকক দেখাই দিছোঁ এইটো দেখিছে এইটো 2 মিটাৰ বৰ্তমান কাষ্টিঙৰ কাম কৰিলে এই 2 মিটাৰ কাষ্টিঙৰ কাম হোৱাৰ পিছত এইটো তেওঁলোকে পুতিব পতাৰ পিছত যিহেতু আকৌ ওপৰত ফৰ্মা ফিটিং কৰি আকৌ বনাব আৰু এইটো 14 নম্বৰ পোষ্টটো আৰু এইফালে যিকেইটা পোষ্ট সেইফালেও কৰিলে এইটো 13 নম্বৰ পোষ্টটো কাষ্টিঙৰ কাম কৰিলে কৰি পুতিলে পতাৰ পিছত এতিয়া আকৌ তেওঁলোকৰ ওপৰত কাম কৰি আছে এইটো মই এতিয়া দেখাবলৈ চেষ্টা কৰিম এইটো আপোনালোকে দেখা পাইছে এইটো হ'ল 13 নম্বৰ পোষ্টটো বৰ্তমান 13 নম্বৰ পোষ্টটো তেওঁলোকে কাষ্টিঙৰ কাম কৰি 2 মিটাৰ কাষ্টিঙৰ কাম কৰিলে ইয়াত দেখা পাইছে এইটো 2 মিটাৰ তেওঁলোকে বৰ্তমান কাষ্টিঙৰ কাম কৰিলে কৰি পেলাই অলপ যিহেতু পোষ্টটো পতা হ'ল মই দেখাবলৈ চেষ্টা কৰিছোঁ অলপ পোষ্টটো পতা হ'ল পতাৰ পিছত তেওঁলোকে এতিয়া বৰ্তমান ওপৰত ইয়াৰ কাম আৰম্ভ কৰি দিছে ওপৰত যিহেতু তেওঁলোকে ফৰ্মা ফিটিং কৰি আকৌ ঢেলাই কৰি যিহেতু এইটো আকৌ পতা হ'ব ওপৰত কাম তেওঁলোকে এতিয়া বৰ্তমান আৰম্ভ কৰি দিছে ইয়াত বৰ্তমান তেওঁলোকে ইয়াত জ্বলাই কাম কৰি আছে দেখা পাইছে সেইটো 13 নম্বৰ পোষ্টটো হ'ল আৰু এইটো 12 নম্বৰ পোষ্টটো 12 নম্বৰ পোষ্টটো কৰি আছে মই 12 নম্বৰ পোষ্টটোৰ ওচৰত গৈ মই এতিয়া আপোনালোকে দেখাবলৈ চেষ্টা কৰিম 12 নম্বৰ পোষ্টটো এইটো হ'ল 12 নম্বৰ পোষ্টটো এই 12 নম্বৰ পোষ্টটো 2 মিটাৰ যিহেতু পতা হৈছে কাষ্টিঙৰ কাম কৰি এইটোও 2 মিটাৰ পতা হয় ওপৰত এতিয়া বৰ্তমান ৰড চডবিলাক বান্ধি থকা হৈছে আৰু 11 নম্বৰ পোষ্টটো এইফালে যিহেতু ফৰ্মা বৰ্তমান ফৰ্মা ফিটিং কৰা হৈছে 11 নম্বৰ পোষ্টটো মই দেখাম মই আজি ইয়াত আহি আপোনালোকক সম্পূৰ্ণ যিমানকেইটা পোষ্ট আছে গোটেইকেইটা পোষ্টেই মই দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এইটো পোষ্টৰ বৰ্তমান কাম 11 নম্বৰ পোষ্টটো বৰ্তমান ফৰ্মা ফিটিং কৰি আছে মই 11 নম্বৰ পোষ্টটো দেখাবলৈ চেষ্টা কৰিম যিহেতু ইয়াত বৰ্তমান ধুমুহাৰ গতিত কাম আৰম্ভ হৈ গৈছে বহুত স্পীডত কাম কৰিছে যিহেতু মই ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকক দিয়া এসপ্তাহমান হৈছে এসপ্তাহৰ আগৰ ভিডিঅ'টো চাব আৰু এতিয়া ভিডিঅ'টো চাব আপোনালোকে নিজে গম পাব ইয়াত কিমান ফাষ্ট কাম হৈছে তেতিয়া আপোনালোকে নিজে গম পাই যাব ভিডিঅ'টো চালে আৰু এইটো 11 নম্বৰ পোষ্টটো ফৰ্মা ফিটিং কৰি আছে মই দেখামগৈ এতিয়া ওচৰৰ পৰা আপোনালোকে ভিডিঅ'টো চাব এইটো হ'ল 11 নম্বৰ পোষ্ট মই দেখাবলৈ চেষ্টা কৰিছোঁ এইটো 11 নম্বৰ পোষ্ট এইটো 11 নম্বৰ পোষ্টৰ বৰ্তমান তেওঁলোকে ফৰ্মা ফিটিং কৰি আছে ফৰ্মা কেনেকৈ ফিটিং কৰে মই দেখাই দিছোঁ আপোনালোকক অলপ দেখিছে এইটো ছিষ্টেমত যিহেতু ফৰ্মাটো ফিটিং কৰা হয়
এইটো সিস্টেমতে ফৰ্মাবিলাক ফিটিং কৰা হয়। মই দেখাবলৈ চেষ্টা কৰিছোঁ। এইটো 11 নম্বৰ পোষ্ট আৰু এইফালে এইটো 10 নম্বৰটো। 10 নম্বৰটো যিহেতু আপোনালোকে গম পায়, মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেইটো ভূমি পূজন কৰিছিলে। সেইটো বহুত ফাষ্ট, সেইটো প্ৰথমতে কাম আৰম্ভ কৰিছিলে। সেইটো মই দেখামগৈ বাৰু এইটো কিমান কাম হ'ল সেইটো পোষ্টৰ। এইটো এতিয়া বৰ্তমান ফৰ্মা ফিটিং কৰি আছে, সেইটো মই দেখাই দিছোঁ। ওপৰত যিহেতু দেখিছে এই ওপৰত যিবিলাক ৰড আছে, ওপৰত কিছুমান ৰডে বলটো কচি পেলাই বলটো দি যিহেতু বলটো ফিট কৰি এইটো ফৰ্মাটো ফিটিং কৰা হয়। এইখন ফিটিং কৰিব। ফিটিং কৰাৰ পিছত ওপৰত যে এই ৰডডাল দেখিছে, এইবিলাক ৰড মই দেখাই দিছোঁ আপোনালোকক। এই ৰডবিলাক দেখিছে ধুনীয়াকৈ। এই ৰডবিলাকে ইয়াত বলটো দি দি যিহেতু এই ফৰ্মাটো এনেকৈ ফিটিং কৰা হয়। আৰু ভিতৰৰ ভাগটো মই দেখাই দিছোঁ ফৰ্মাৰ, দেখিছে সেই পোষ্টটোৰ ভিতৰৰ ভাগটো মই দেখাই দিছোঁ। আৰু এইটো হ'ল 11 নম্বৰ পোষ্টটো, এইটো এতিয়া মই আপোনালোক দেখালোঁ। আৰু এইফালে যিহেতু 10 নম্বৰ পোষ্টটো, 10 নম্বৰ পোষ্টটো মই অলপ দেখাই দিম। 10 নম্বৰ প্ৰথমে আৰম্ভ কৰিছিলে 10 নম্বৰ পোষ্টটো, এতিয়া মই 10 নম্বৰ পোষ্টটো মই আপোনালোক দেখাবলৈ চেষ্টা কৰিম। আৰু এইটোৱেই হ'ল প্ৰথমটো পোষ্ট, যিটো প্ৰথম মানে এইটো 10 নম্বৰ পোষ্টহে। প্ৰথম পোষ্টটো আগত আছে, মই আগত ভিডিঅ' দেখাইছোঁ আপোনাক প্ৰথম পোষ্টটো ক'ত বহিব। যদি ভিডিঅ'টো চোৱা নাই চাই ল'ব প্ৰথম পোষ্টটো ক'ত বহিব। এইটো যিহেতু 10 নম্বৰ পোষ্টহে, 10 নম্বৰ পোষ্ট। আৰু এইফালে মই আপোনাক গোটেইকেইটা পোষ্ট দেখালোঁ, 10ৰ পৰা 17 নম্বৰ পোষ্টলৈকে। ইয়াত বৰ্তমান নৈৰ মাজত যিহেতু এইকেইটা পোষ্টৰ কাম হ'ব, 10ৰ পৰা 17, যিহেতু 7টা পোষ্টৰ কাম বৰ্তমান ইয়াত কৰি আছে। এতিয়া বৰ্তমান নৈৰ মাজত এই 7টা পোষ্ট হ'ব। এই খৰালি ছিজনতে তেওঁলোকে এই 7টা পোষ্টৰ কাম কমপ্লিট কৰিব। আৰু বাৰিষা ছিজনত তেওঁলোকে যিহেতু ইয়াৰ ইয়েণ্ডিৰ ওপৰত যিকেইটা পোষ্ট হ'ব সেইকেইটা কাম কৰিব পাৰিব। তেতিয়া তেওঁলোকে এই ওপৰৰকেইটা যিহেতু খৰালি ছিজনত কৰিব। আৰু এইটো পোষ্টে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে যিহেতু ভূমি পূজন কৰিছিলে, সেই পোষ্টটো তেতিয়া লগালাগ মই আগৰ ভিডিঅ' দিওঁতে আপোনালোকে দেখা পাইছিলে। এইটো 2 মিটাৰ তেওঁলোকে যিহেতু কাষ্টিঙৰ কাম কৰি হৈ গৈছিলে, এতিয়া এইটো তেওঁলোকে পুতিলে। পুতি ওপৰত ফৰ্মা ফিটিং কৰি ওপৰত এতিয়া ঢালাই কৰি এইটো পোষ্টটো পোতা হ'ব। আৰু ইয়াত বৰ্তমান দ্ৰুতগতিত কাম আৰম্ভ হৈ গৈছে, পূৰা ধুমুহা গতিত তেওঁলোকে কাম কৰিছে। আৰু এইফালে মই আপোনাক দেখাইছিলোঁ যিবিলাক গাড়ী, ইয়াৰ আগৰ ভিডিঅ'ত মই দেখাবলৈ চেষ্টা কৰিলোঁ। এইফালে যিবিলাক গাড়ীবিলাক আছিলে, এই গাড়ীবিলাকৰ তেওঁলোকে এইবিলাক ফিটিং কৰি আছিলে। সেই মই আগৰ ভিডিঅ'ত আপোনালোক দেখাবলৈ চেষ্টা কৰিছিলোঁ, তেওঁলোকে গাড়ীবিলাক ফিটিং কৰি আছিলে। এতিয়া প্ৰায়বিলাক গাড়ী ফিটিং হৈ গ'ল। এইখন দেখিছে, এইখন বৰ্তমান ফিটিং হৈ গ'ল, তেওঁলোকে ফিটিং কৰি দিলে এইখন গাড়ী, এখন কমপ্লিট হৈ গ'ল। আৰু ইফালে এতিয়া বৰ্তমান এখন ফিটিং কৰি থকা হৈছে, মই দেখাই দিছোঁ আপোনালোকক। এখন বৰ্তমান তেওঁলোকে ফিটিং কৰি আছে গাড়ী। এইখন এতিয়া বৰ্তমান ফিটিং কৰি থকা হৈছে। আৰু ইয়াৰ আগৰ ভিডিঅ'ত মই আপোনালোক দেখাওঁতে দেখিছিলে গাড়ীবিলাক ফিটিং কৰি আছিলে। আৰু এইখন তেতিয়া তেওঁলোকে এইখন ফিটিং কৰি সহায় দিলে, এইখন কমপ্লিট হৈ গ'ল ফিটিং কৰি। এতিয়া বৰ্তমান এখন ফিটিং কৰি আছে গাড়ী, মই দেখাবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'টোৰ যোগে। আজি মই এই ভিডিঅ'টোৰ যোগে আপোনালোকক মাজুলী আৰু লখিমপুৰৰ মাজত যি সংযোগী দলং হ'ব, সেই দলংখনৰ বৰ্তমান ইয়াৰ এখন যিহেতু লুইত নৈৰ ওপৰত, যিখন লুইত নৈৰ ওপৰত এখন লোহাৰ দলং বনোৱা হৈছে, লোহাৰ দলংখন সম্পূৰ্ণ হ'ল নাই মই দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু লগতে ইয়াত বৰ্তমান যিহেতু 10ৰ পৰা 17 নম্বৰ পোষ্টলৈ কাম কৰি আছে, কোনটো পোষ্টৰ কিমান কাম হৈছে মই আপোনালোকে ভিডিঅ'টোৰ যোগে দেখাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় এটা কমেণ্ট কৰি জনাব। যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব সকলোৱে যাতে মোৰ ভিডিঅ'বিলাক চাব পাৰে। আকৌ পুনৰ এটা নতুন ভিডিঅ' লৈ লগ পোৱাৰ আশাৰে আজিলৈ নমস্কাৰ। আৰু মাজুলী আৰু লখিমপুৰ যি সংযোগী দলং, ইয়াৰ লগতে মই যোৰহাট আৰু মাজুলীৰ মাজত যি সংযোগী দলং হ'ব, সেই দলংখনৰ মই খবৰবিলাক মই দিবলৈ চেষ্টা কৰোঁ। মাজুলীৰ যি দক্ষিণ পাটত আৰম্ভ কৰিছে, মই দক্ষিণ পাটৰ পৰা মই আপোনাক জনাবলৈ চেষ্টা কৰোঁ। আৰু যোৰহাট যি হাতীশালাটো কাম আৰম্ভ কৰি দিছে, মানে তাৰ পৰা কাম কৰি আহিছে, তাতো বহুতকেইটা পোষ্টৰ কাম কৰিছে, মই তাৰ পৰা মই আপোনালোকক মই দেখাবলৈ চেষ্টা কৰোঁ। আৰু লগতে লুইত মাজুলী আৰু লখিমপুৰৰ মাজত, লুইত আৰু সোৱণশিৰিৰ মাজত যি দুখন দলং বনোৱা হ'ব, এই দলং দুখনৰ মই আপোনালোকক আপডেটবিলাক দি যাম। তাৰ লগতে আৰু বিভিন্ন ধৰণৰ ভিডিঅ'বিলাক মই আপোনালোকক দি আহোঁ। আপোনালোকে ভিডিঅ'বিলাক চাই কেনেকুৱা পায় নিশ্চয় এটা কমেণ্ট কৰি জনাব। যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এটা লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব যাতে সকলোৱে মোৰ ভিডিঅ'বিলাক চাব পাৰে। আজিলৈ নমস্কাৰ।